নমস্কাৰ বন্ধু বান্ধৱীসকল, অসম পুলিচৰ ফৰেনাৰ ট্ৰিবিউনেলছৰ প্ৰেক্টিকেল টেষ্টৰ এডমিট আহি গৈছে। হয়, আমি আপোনালোকক ৰাতিপুৱাই জনাইছিলোঁ এডমিট আহিব আজি, আৰু কাইলৈৰ পৰা আছে প্ৰেক্টিকেল টেষ্ট, আৰু ইতিমধ্যে আহি গৈছে এডমিট। কেনেদৰে ডাউনলোড কৰিব সবিশেষ ভালদৰে জনাইছোঁ, ভিডিঅ'টো শেষলৈকে চাব। চ' SLPRB.assam.in এইটো ৱেবছাইট ভিজিট কৰিব লাগিব। ভিজিট কৰাৰ পিছত আপোনালোকে প্ৰথমতে ৰিজাল্টৰটো অপশ্যনটো দেখিছে, তাৰ তলতে ইয়াতে চাওক এডমিট কাৰ্ড ডাউনলোড লিংক ইজ লাইভ নাও, ক্লিক বিলো। ইয়াতে ক্লিক হিয়াৰ যিটো অপশ্যন আছে তাতে ক্লিক কৰিব। চ' মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত নতুন পেজ এখন খোল খাব। ঠিক আগৰ দৰে এডমিট যেনেদৰে ডাউনলোড কৰিছিলে ঠিক একেধৰণৰেই আপোনালোকৰ প্ৰচেছ। ইয়াতে এপ্লিকেশ্যন আইডি দিব লাগিব আৰু পাছৱৰ্ড দিব লাগিব, ৰোল নম্বৰ নালাগে, এপ্লিকেশ্যন আইডি দিলে হৈ যাব। যদি পাহৰি গৈছে এপ্লিকেশ্যন আইডি আপোনালোকৰ মোবাইল নম্বৰেৰে ৰিকভাৰ কৰিব পাৰে, কোনো অসুবিধা। সো ইয়াতে আপোনালোকে লগ ইন কৰিব পাৰিব আৰু এনেদৰে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এয়া আছিল ইনফৰমেশ্যনখিনি। এতিয়া অন্য এটা কথাত আলোচনা কৰোঁ। আপোনালোকে সুধি আছিল যে এতিয়া কি হ'ব, কেনেদৰে আগবাঢ়িব লাগিব। এডমিট ডাউনলোড কৰাৰ পিছত আপোনালোকৰ প্ৰেক্টিকেল টেষ্ট, যি কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব, সেই বিষয়ে ইতিমধ্যে আমি জনাইছিলোঁ, আৰু এবাৰ আলোচনা কৰোঁ। ইয়াতে আপোনালোকৰ 50 মাৰ্কৰ পৰীক্ষা হ'ব। 50 মাৰ্কৰ স্পেলিং টেষ্ট অন কম্পিউটাৰ, তাত 20 মাৰ্ক থাকিব, 10 মিনিট সময় দিয়া হ'ব। টাইপিং টেষ্ট অন কম্পিউটাৰ 20 মাৰ্কছ, 10 মিনিটছ সময় দিয়া হ'ব ইয়াতো। আৰু অনলাইন MCQ টেষ্ট, ইয়াতে 10 মিনিট সময় দিয়া হ'ব, 10 নম্বৰ থাকিব। সৰ্বমুঠ 50 নম্বৰ, 50 নম্বৰৰ ভিতৰত আপোনালোকৰ কিমান নম্বৰ লাভ কৰে সেই হিচাপত ছিলেকশ্যন হ'ব। চ' আপোনালোকে প্ৰেক্টিচ কৰক। আৰু টাইপিং টেষ্ট অন কম্পিউটাৰ যিটো আছে, তাতে আপোনালোকৰ 200টা শব্দ টাইপ কৰিব লাগিব, এটা পেৰাগ্ৰাফ দিব, আৰু 0.1 মাৰ্ক থাকিব প্ৰতিটো কাৰেক্ট ৱৰ্ডৰ কাৰণে। আৰু স্পেলিং টেষ্টতো তেনেধৰণৰ ছিষ্টেম ৰাখিছে, 40টা ইনকাৰেক্ট ৱৰ্ড দিব এটা পেৰাগ্ৰাফত, আপোনালোকে সেইখিনি ঠিক কৰিব লাগে। আৰু 20টা প্ৰশ্ন থাকিব MCQ, তাতে 0.5 মাৰ্কছ থাকিব প্ৰতিটোতে, নিগেটিভ মাৰ্কিং নাই। ইতিমধ্যে আমি 2টা ভিডিঅ' বনাইছোঁ, এইটো ভিডিঅ'ৰ শেষৰ পিনে সেই ভিডিঅ' 2টা পাই যাব, বহুত দৰকাৰী ভিডিঅ', চাই ল'ব এবাৰ হ'লেও, প্ৰশ্নসমূহ ইম্পৰ্টেণ্ট, আপোনালোকৰ কামত আহিব পাৰে। চ' এয়াই আছিল শেহতীয়া খবৰ। আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ।